সাবস্ক্ৰাইব কৰক টেকনিক্ৰাফ্ট চেনেলটো আৰু নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যন পাবলৈ বেল আইকনটো ক্লিক কৰক। নমস্কাৰ বন্ধুসকল, ওয়েলকাম বেক টু ইউটিউব চেনেল। আজিৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি বনাম এটা অটোমেটিক হেণ্ড স্যানিটাইজাৰ ডিসপেন্সাৰ, যেটো আপুনি মাৰ্কেটত যদি কিনিব যায় ৫-৬ হাজাৰ টকাৰ তলত নাপায়। সেইটো আপুনি ঘৰতে বনাব পাৰিব ১০০ বা ১৫০ টকাৰ ভিতৰতে। সকলোৱে ঘৰতে বনাব পাৰিব। ভিডিঅ'টো শেষলৈ আপোনালোকে চাই থাকক। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত মই যোৱা ভিডিঅ'ত সোধা ৭ৰ শুদ্ধ উত্তৰ দিয়াসকলৰ নামবোৰ কৈ দিওঁ। শুদ্ধ উত্তৰ অকল দুজনেই দিছে, ডিজেন মেডি আৰু প্ৰতিভা কলিতা। যোৱা ভিডিঅ'ত মই সোধা ৭ৰটো আছিল, জলতো নাই স্থলতো নাই, পিতাই আনিলে বজাৰত পায়, ইয়াতে থলো ইয়াতে নাই, পিতাই সুধিলে কি কম ভাই। ইয়াৰ উত্তৰ বৰফ বা আইচক্ৰীম। আপোনালোক সকলোৱে মই সোধা ৭ৰ ৰাউণ্ডটোত অংশগ্ৰহণ কৰিব আৰু যি জানে উত্তৰ দিবলৈ চেষ্টা কৰিব। ভৱিষ্যতে গিভৱেও মই ৰাখিম। আৰু আজিৰ ৭ৰ বাবে আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক। গতিকে দেৰি নকৰি বলক আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমতে মেচিনটো বনাবলৈ মই 4খন কাৰ্ডবোৰ্ড লৈ 23.5 সেণ্টিমিটাৰ দীঘল আৰু 13 সেণ্টিমিটাৰ বহল জোখমতে কাটি লৈছোঁ। আপোনালোকে নিজৰ জোখমতে কাটি ল'ব। মেচিনটো যিমান ডাঙৰ সাইজৰ বনায় বা সৰু সাইজৰ বনায় তেনেকৈ কাটি ল'ব। বন্ধুসকল, প্ৰথমবাৰৰ বাবে এনেকৈ কথা কৈ ভিডিঅ' বনাইছোঁ। ইমান ঠিক হোৱা নাই কোৱাত, তথাপিও যিখিনি পাৰোঁ চেষ্টা কৰিছোঁ। আপোনালোক সকলোৱে মোক ছাপোৰ্ট কৰি যাব। তাৰপিছত 3.5 সেণ্টিমিটাৰ দূৰত এনেকৈ মই 2.5 সেণ্টিমিটাৰ বহল আৰু দীঘলটো 18 সেণ্টিমিটাৰ দি তেনেকৈ 2 পিচ কাটি লৈছোঁ। বন্ধুসকল, ভিডিঅ'টো শেষলৈ চাব। শেষত মই ডায়েগ্ৰামৰ সহায়ত সকলো বুজাই দিছোঁ। কাটাৰ পিছত এনেকৈ কাৰ্ডবৰ্ডখিনি ফেভিকুইক বা গ্লুগান দি আঠা খুৱাই লৈছোঁ। মই ফেভিকুইক ইউজ কৰিছোঁ, আপোনালোকে নিজৰ মতে আঠাটো ল'ব। এইখিনি হোৱাৰ পিছত এনেকৈ স্কুৱেৰ সাইজৰ 13 সেণ্টিমিটাৰ কৰি 2 পিচ কাৰ্ডবৰ্ড কাটি লৈছোঁ ওপৰৰ আৰু তলৰ বাউণ্ডাৰীৰ বাবে। এইখিনি হোৱাৰ পিছত এটা ডিচিল পাম্প লৈছোঁ। ইয়াৰ তাঁৰডাল বেছি দীঘল নহয়, গতিকে মই এক্সট্ৰা তাঁৰ এডাল জইন দিছোঁ প্লাছ মাইনাছ অনুসৰি। য়েলোডাল প্লাছ ব্লেকডাল মাইনাছ। জইনটোত ভালদৰে টেপ মাৰি দিছোঁ যাতে জইন দুটা লগ নালাগে। তাৰপিছত এটা খালী টেমা লৈছোঁ য'ত চেনিটাইজাৰখিনি ভৰোৱা যাব। তাৰপিছত এনেকৈ এডাল পাইপ লৈছোঁ। এইটো পাইপ ফাৰ্মাচী বা পানীৰ পাইপ চাইপ পোৱা দোকানতো পাই যাব। আপোনালোকে পাৰিলে বস্তুবোৰ লোকেল দোকানৰ পৰাই কিনিব, তেতিয়া বহুত কমতে হৈ যাব। আৰু যদি দোকানত নাপায় তেন্তে ডেছক্ৰিপশ্যনত সকলোৰে লিংকবোৰ দি দিছোঁ, আপোনালোকে অনলাইন কিনিব পাৰিব। এই পাইপডালেৰে চেনিটাইজাৰখিনি বাহিৰলৈ এতিয়া এইখিনি টেমাটোত ভৰাই দিছোঁ।
এতিয়া তাৰৰ জইনটো যাতে চেনিটাইজাৰৰ লগত টাচ নহয় তাৰ বাবে জইনটো ওপৰত তেনেকৈ আঠা খুৱাই দিছোঁ গ্লুগানৰ সহায়ত। এতিয়া সেই ফুটাটোৰ মাজেৰে পাইপডাল এনেকৈ ওলাই দিছোঁ আৰু তাঁৰডালো ওলাই আনিছোঁ। এতিয়া বটলটো ফ্ৰেমটোত ভালদৰে আঠা খুৱাই বহাই একদম ফিক্স কৰি দিছোঁ ভালকে। এতিয়া এনেকৈ এটা কাৰ্ডবৰ্ডৰ পিচ লৈছোঁ মই, অলপ মজবুত কৰিবৰ বাবে কাষত বেম্বু ষ্টিক আঠা খুৱাই দিছোঁ। আৰু সেই ফুটাকেইটা কিয় কৰিছোঁ গম পাব, চাই থাকক ভিডিঅ'টো। মাজৰ ফুটাটোৰে পাইপডাল ওলাই আনিছোঁ, সেইফালে চেনিটাইজাৰ আহিব। এতিয়া এটা 32C ট্ৰানজিষ্টৰ লৈছোঁ আৰু সেইটো ডাবল চাইড টেপ দি ফ্ৰেমটোৰ কাষত আঠা খুৱাই দিছোঁ। এতিয়া এই জইনখিনি ভালকৈ চাব। এতিয়া এটা প্ৰক্সিমিটি সেন্সৰ লৈছোঁ আৰু এনেকৈ 3ডালমান তাঁৰ লৈছোঁ। মই জাম্পাৰ ৱায়াৰ ইউজ কৰিছোঁ, কিন্তু আপোনালোকে জেনেৰেল তাঁৰো ইউজ কৰিব পাৰিব, ইয়াত একো প্ৰব্লেম নাই। এনেকৈ তাঁৰকেইডাল প্ৰক্সিমিটি সেন্সৰটোত জইন কৰি দিছোঁ। তাৰপিছত তাঁৰকেইডাল বহুত দীঘল, গতিকে মই সৰুকৈ কাটি লৈছোঁ। এতিয়া এটা 1 কিলো ওহম ৰেজিষ্টেঞ্চ লৈছোঁ আৰু সেইটো সেন্সৰত লাগি থকা বগা লাইটটো যিটো ফালে থাকে সেইফালৰ তাঁৰডালত জইন কৰি দিছোঁ। এতিয়া ট্ৰানজিষ্টৰৰ তাত ৰেজিষ্টেঞ্চটো জইন কৰি দিছোঁ। ৰেজিষ্টেঞ্চৰ একো প্লাছ মাইনাছ নাথাকে, গতিকে ইয়াৰ টেনশ্যন নাই। এতিয়া প্ৰক্সিমিটিৰ কলা লাইট থকা ছাইডৰ তাঁৰডাল ট্ৰানজিষ্টৰৰ তাত জইন কৰি দিছোঁ। এতিয়া ডিচি বাম্পৰ পৰা অহা মাইনাছ তাঁৰডাল সেন্সৰৰ মাজৰ তাঁৰৰ লগত জইন কৰি দিছোঁ। আৰু প্লাছডাল ট্ৰানজিষ্টৰৰ মাজত জইন কৰি দিছোঁ। এতিয়া এটা বেটাৰী কানেক্টৰ লৈছোঁ, তাৰপিছত তাঁৰডাল ডিচি পাম্পৰ পৰা অহা মাইনাছ তাঁৰডাল য'ত জইন কৰিছিলোঁ তাত জইন কৰি দিছোঁ আৰু প্লাছডাল ট্ৰানজিষ্টৰৰ তাত জইন কৰি দিছোঁ। পিছত চববোৰ ভালদৰে টেপিং কৰি দিছোঁ যাতে জইনবোৰ লগ নালাগে। এতিয়া সেই ফুটা যে কৰিছিলোঁ তাৰে এটা চাইডেৰে প্ৰক্সিমিটি সেন্সৰটো সোমাই দিছোঁ। এতিয়া এটা LED লৈছোঁ, LEDটোৰ মাইনাছডালত এটা ৰেজিষ্টেঞ্চ জইন কৰি দিছোঁ মই অলৰেডি। তাৰপিছত LEDটো পাম্পৰ পৰা অহা তাঁৰ দুডালত প্লাছ মাইনাছ অনুসৰি জইন কৰি দিছোঁ। ৰেজিষ্টেঞ্চ থকাটো মাইনাছত জইন দিছোঁ মানে ব্লেকডালত, আৰু প্লাছটো প্লাছডালত মানে হালধীয়াডালত জইন দিছোঁ। এতিয়া তেনেকৈ কাৰ্ডবৰ্ডৰ পিচ এটা কাটি ভিতৰত আঠা খুৱাই দিছোঁ য'ত পাৱাৰ ছাপ্লাইৰ বাবে বেটাৰীটো থ'ম। এতিয়া ফ্ৰেমটোৰ বাকীখিনি ভালকৈ আঠা খুৱাই দিছোঁ।
বন্ধুসকল ভিডিঅ'বোৰ বনাওঁতে মই যথেষ্ট কষ্ট হয় সেয়ে আপোনালোকে ভিডিঅ'বোৰত লাইক কৰিব তেতিয়া মই বস্তুবোৰ বনাবলৈ উৎসাহ পাওঁ আৰু সকলোৱে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব এতিয়া স্যানিটাইজাৰ লৈ বটলটোত ভৰাই দিলে হ'ল স্যানিটাইজাৰ মেচিন প্ৰায় ৰেডি হৈ গৈছে মই স্যানিটাইজাৰ আহা পাইপডালৰ মূৰত এটা কলমৰ আগৰ টিপ এটা কাটি লগাই দিছো যাতে স্যানিটাইজাৰ বহুত পৰিমাণে নপৰে আৰু প্ৰক্সিমিটি সেন্সৰটো অলপ বাহিৰৰ ফালে ওলাই আনিছো প্ৰথমতে যেনেকৈ থৈছিলো তেনেকৈ ভালদৰে কাম কৰা নাছিল সেইবাবে বাহিৰত ওলাই আনিছো এতিয়া মেচিনটো যেটো কাৰ্ডবৰ্ডৰ গতিকে স্যানিটাইজাৰখিনি লওঁতে কাৰ্ডবৰ্ডৰ ফ্ৰেমটোত বাৰে বাৰে পৰি থাকিলে বেয়া হৈ যাব পাৰে সেইবাবে ষ্টিক ফাইল এটা লৈ মেচিনটোত ধুনীয়াকৈ আঠা খুৱাই দিওঁ যাতে ৱাটাৰপ্ৰুফ হৈ যায় মেচিনটো আৰু এয়া ৰেডি আপোনাৰ স্যানিটাইজাৰ মেচিন এতিয়া টেষ্টিং কৰি চাও কাম কৰে নে নকৰে বন্ধুসকল ভিডিঅ'টো শেষলৈ চাই থাকিব মই শেষত ডায়াগ্ৰামৰ সহায়ত সকলো ভালদৰে বুজাই দিম মেচিনটোই ধুনীয়াকৈ কাম কৰিছে আপোনালোকেও এই মেচিনটো ঘৰতে বনাওক আৰু বনোৱাত যদি কিবা অসুবিধা পায় তেন্তে মোক কমেণ্টত জনাব বন্ধুসকল ভিডিঅ'টো চাই কেনে পালে চাই যদি ভাল পালে তেন্তে লাইক কৰিব কমেন্ট কৰিব আৰু পাৰিলে ভিডিঅ'টো শ্বেয়াৰো কৰি দিব আৰু যিসকলে মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই সকলোৱে চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু সাবস্ক্ৰাইবৰ কাষত থকা বেল আইকনটো টিপি অল অপচনটোত ক্লিক কৰি দিব আৰু যিসকলে মোৰ আগৰ ভিডিঅ'বোৰ চোৱা নাই ওপৰৰ আই বাটনটোত ক্লিক কৰি চাব পাৰিব এতিয়া বলক আজিৰ হাতৰটো লৈ যাও ওপৰৰ পৰা পৰিল জৰি গোটেইবাত ঘূৰি ঘূৰি উত্তৰটো আপোনালোকে কমেন্টত জনাব আৰু নতুন নতুন ভিডিঅ'ৰ আপডেট পাবৰ বাবে আপোনালোকে মোৰ ফেসবুক পেজটো লাইক কৰি দিব আৰু ইনষ্টাগ্ৰাম আৰু টুইটাৰটো মোক ফলো কৰিব পাৰিব সকলো লিংক ডেসক্ৰিপচনত দিয়া আছে জয় হিন্দ জয় অসম